হেল্ল' মাই ডিয়াৰ আছাম পিপল। বৰ্তমান আমাৰ পৃথিৱী সংৰক্ষণ কৰাৰ আটাইতকৈ দৰকাৰ আহি পৰিছে আৰু পৃথিৱী সংৰক্ষণ কৰাৰ এই টাইমত দৰকাৰৰ এই টাইমত আমি যদি বেছিকৈ কাগজ ইউজ কৰোঁ আমাৰ প্ৰব্লেম বহুত হ'ব পাৰে। ভৱিষ্যতত যাই পেলাই আমাৰ ভৱিষ্যত প্ৰজন্ম হয়তো কাগজ নাপাব পাৰে। গতিকে আমাৰ বৰ্তমান কাগজ বচাই পেলাই অলপমান আমি যদি ডিজিটেলি নোট টেকিং বা এনেকুৱা কামবোৰ যদি ডিজিটেলি কৰিব পাৰোঁ তেতিয়াহ'লে বহুত ভাল। কিন্তু এই ডিজিটেলি কৰিব লগা হ'লে আমাৰ যিবোৰ ডিজিটেল লিখা পেড আহে, ধৰক এই এপল আইপেড আহিল কিবা এনেকুৱা, এইবোৰৰ দাম বহুত বেছি। বা ধৰক আপোনাৰ মোবাইলতো লিখা যদি যিটো কলম আহে সেই কলমটোৰ দাম বহুত বেছি হয়, 5,000, 6,000, 7,000লৈকে গুচি যায়। কিন্তু আজি মই ঘৰতে আমাৰ এই সাধাৰণ বল পইণ্ট পেন যে আছে, এই বল পইণ্ট পেনটোৰ পৰা কেনেকৈ সেই মোবাইলত লিখা ষ্টাইলাছ একডাল বনাব পাৰি তাকে দেখাম আপোনালোকক। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপুনি এই কলম মানে মোবাইলৰ কাৰণে যিটো কলম আছে ষ্টাইলাছ, সেইটো বনাবৰ কাৰণে প্ৰথমে এটা মেটেল পেন ল'ব। মেটেল পেন যদি হয় তেতিয়াহ'লে বহুত বেছি ভাল, আৰু যদি মেটেল পেন নাপায় প্লাষ্টিক পেন হ'লেও চলিব, কিন্তু প্লাষ্টিক পেনত আপোনাৰ সা সৰঞ্জাম বহুত খটাব লাগিব, অলপ দিগদাৰ হ'ব। গতিকে বেটাৰ আপুনি এটা মেটেল পেন ল'ব, এখন কেঁচি ল'ব, অলপ কটন আৰু পানী ল'ব। পানী মই ইয়াত বহুত বেছি লৈছোঁ, ইমান পানী নালাগে, একদম অলপ পানী হ'লে হ'ল। প্ৰথমে আপোনাক কৈছোঁ মই কাম কেনেকৈ কৰে, মানে আমাৰ এইখন মোবাইলৰ স্ক্ৰীন আৰু আপোনাৰ এই আঙুলিটো যে ইয়াত টাচ কৰাৰ লগে লগে মোবাইলৰ স্ক্ৰীনখনে কাম কেনেকৈ কৰে মানে কি জানেনে? আমাৰ পৃথিৱীৰ গোটেই বস্তুৱে তিনিটা অনুপৰমাণুৰে গঠিত। সেইকেইটা হ'ল আপোনাৰ প্ৰটন, ইলেক্ট্ৰন আৰু নিউট্ৰন। প্ৰটন আৰু নিউট্ৰন আপোনাৰ চেণ্টাৰত থাকে এটা পৰমাণুৰ, আৰু যিটো আপোনাৰ ইলেক্ট্ৰন থাকে, ইলেক্ট্ৰনটো ফ্ৰী হৈ থাকে, মানে বাহিৰত থাকে, ঘূৰি ফুৰিব পৰাকৈ, ইফাল সিফাল যাব পৰাকৈ। ঠিক তেনেকৈ আমাৰ কি হয়, হাতত যিবোৰ ফ্ৰী ইলেক্ট্ৰন থাকে, মানে হাতত যিবোৰ ইলেক্ট্ৰন থাকে ইফাল সিফাল যাব পৰাকৈ, সেই ইলেক্ট্ৰনবোৰ হাতৰ পৰা ট্ৰেন্সফাৰ হয় ইয়াৰ মোবাইলৰ স্ক্ৰীনত। সেইকাৰণে আমাৰ মোবাইলৰ স্ক্ৰীনখনে আমাৰ ফিংগাৰক ৰেছপন্স কৰে, মানে আমাৰ যেতিয়া আঙুলি লাগে তেতিয়াহ'লে ৰেছপন্স কৰে। সেইকাৰণে আমাৰ ইয়াত প্লাষ্টিকখন লাগিলেই দিয়কচোন, মোবাইলৰ স্ক্ৰীনে কাম কৰিবনে? নকৰে। এইকাৰণে নকৰে কাৰণ প্লাষ্টিকৰ মাজেৰে সেই ইলেক্ট্ৰনবোৰ এনেকৈ ট্ৰেন্সফাৰ হৈ যাব নোৱাৰে। তো আপুনি বুজি পালে বেছিক ফাণ্ডাটো কি মেটেলৰ কাৰণে। চ' এতিয়া আপুনি কি কৰিব, আপোনাৰ যিটো মেটেল পেন আছে সেই পেনটো খুলি ল'ব। ফাৰ্ষ্ট মুখখন খুলি ল'ব, খুলি লৈ পেলাই ইয়াত একো নকৰিব, বাকী একো কৰিব নালাগে, ৰিফিল চিফিল য'তো যিমান আছে যি আছে থাকিব দিয়ক, একো নকৰিব। আৰু আপুনি অলপমান কটন ল'ব, কটন অলপ আপুনি লৈ পেলাই কটনখিনি কি কৰিব জানেনে? ধুনীয়াকৈ আপুনি দীঘলকৈ এটা ৰোল বনাই ল'ব কটনখিনিৰ, মানে এনেকৈ এটা ৰোল বনাই ল'ব, এনেকৈ ৰোল এটা বনাই ল'ব কটনখিনিৰ। হ'ল এইটো এটা ৰোল হৈ গ'ল ধুনীয়াকৈ। এই যেতিয়া ৰোলটো হৈ গ'ল, হৈ যোৱাৰ পিছত এই ৰোলটোক আপুনি কি কৰিব, এতিয়া আপুনি এই ৰোলটোক ইয়াৰ মাজেৰে সোমাই দিব, যাতে এইফালৰ যিখন মুখ আছে এইখিনিৰে যাতে ওলাই যায়, সেনেকৈ সোমাই দিব। অলপমান ভিতৰলৈ দি থাকক, আহি গ'ল, দেখিছে ওলাই আহিল। এইফালৰ দেখি টানি আনক অলপ, ঠিক আছে, বহুত বেছি নাটানিব, অলপমান টানি আনিব। তাৰপিছত এতিয়া কলমটো বন্ধ কৰি লওক, কলমটো এতিয়া বন্ধ কৰি দিয়ক। হৈ গ'ল, কলমটো বন্ধ হৈ গ'ল। এতিয়া এইখিনি বহুত দীঘল হৈছে, আমাক ইমান দীঘল নালাগে, ইয়াক অলপমান কাটি ল'ম। বহুত বেছি নাকাটিব, কাৰণটো কৈ আছোঁ কিয় নাকাটিব বহুত বেছি, মানে ইমানখিনি চাফিচিয়েণ্ট। এতিয়া চাব, যেতিয়া আমি এনেকৈ লিখাৰ টাইমত আমাৰ মোবাইলৰ স্ক্ৰীনখনত যদি এই মেটেলখিনি লাগে তেতিয়াহ'লে স্ক্ৰীনখন দাগ হৈ যাব পাৰে, নাইবা স্ক্ৰীনখন বেয়া হ'ব পাৰে। গতিকে কপাহখিনি যাতে চাৰিওফালে মেটেলখিনিক চাৰিওফালে আগুৰি ধৰি থাকে তেনেকুৱাকৈ ৰাখিব। অ'কে, নাও এতিয়া আপুনি কি কৰিব, আঙুলিটো অলপমান পানীত ভিজাই ল'ব, আঙুলিটোৱে ভিজাব, কটনখিনি ভিজাই নিদিব, কিন্তু আঙুলিটো অলপমান ভিজাই ল'ব, ধুনীয়াকৈ ভিজাই লৈ পেলাই আপুনি এই কটনখিনি টাচ কৰি দিয়ক, মানে একদম বহুত বেছিকৈ ভিজাই নিদিব, অলপমান টাচ কৰি দিয়ক, যাতে ইয়াৰ মাজেৰে ইলেক্ট্ৰন ট্ৰান্সফাৰ হ'ব পাৰে এই মেটেলৰ পৰা কটনখিনিৰ দ্বাৰা আপোনাৰ মোবাইলৰ স্ক্ৰীনলৈ। ঠিক আছে, হৈ গ'ল, এইখিনি হৈ গ'ল। এতিয়া আপোনাক মই এইটোত হ'লেও অলপ কৈ আছোঁ, এইটোত যদি আপুনি কৰিব লাগে, মানে প্লাষ্টিক পেনটোত যদি আপুনি কৰিব খোজে, মেটেল পেন নাপায়, তেতিয়াহ'লে কি কৰিব জানেনে? ইয়াক পেনটো খুলি পেলাই আপোনাৰ এই কলমটোৰ এইফালেৰে আপোনাৰ যে আমাৰ কাৰেণ্টৰ তাঁৰ থাকে, কাৰেণ্টৰ তাঁৰৰ ভিতৰৰ পৰা এডাল সৰু গুণা উলিয়াই আনি পেলাই এইফালেৰে অলপমান সোমাই দিব, আৰু এইফালেৰে সোমাই দি পেলাই এইটো মাৰি দিব। মাৰাত বহুত প্ৰব্লেম হয়, কিন্তু বহুতখিনি কষ্ট হয়, গতিকে ট্ৰাই কৰিব মেটেল পেন এটাৰ কাৰণে। চ' কৰি পেলাই আপুনি ইয়াক ধুনীয়াকৈ যেতিয়া বন্ধ কৰি দিব, তাৰপিছত আপুনি গুণাডালত এনেকৈ টাচ কৰি থাকিব লাগিব, তেতিয়া এইখিনিয়ে কাম কৰি থাকে। এনেকৈ কটন দিব লাগিব। চ' অলপমান মুস্কিল আছে, এইটোক থ'লোঁ মই সেইকাৰণে ছাইডত। নাও এতিয়া আপোনাক মই দেখাম এই পেনটোৱে কেনেকৈ কাম কৰে, এতিয়া মোবাইলত কাম কৰি আছেনে নাই। ষ্টাইলাছ ৰেডি, এইডাল আছিল, এইমাত্ৰ বনাইছিলোঁ। আহক এতিয়া লিখোঁ মই অলপ নোট।
ঠিক আছে এইটো মোৰ স্কুইড এপত মই নোটছত গৈছোঁ নোটছত যাই এইটোত মই ক্লিক কৰিলোঁ এইডালেৰে কাম কৰি আছোঁ দেই কিন্তু আঙুলিৰে মই টাচ কৰা নাই আকৌ চ' ইয়াত আপুনি যদি ভিডিঅ'টো ভাল পালে এতিয়ালৈকে লাইক কৰক তাৰপিছত চেনেলটো এনেকুৱা ভিডিঅ' আৰু পাই থাকিবৰ কাৰণে ছাবস্ক্ৰাইব কৰক এনেই তাড়াতাড়ি লিখিছোঁ দেই বেছি নাচাব আৰু তাৰপিছত ভিডিঅ'টো শ্বেয়াৰ কৰক যদি আপোনাৰ লগৰ লগত কিবা আপুনি এই ভিডিঅ'টোৰ পৰা জানিব পাৰিলে আৰু এতিয়া এনেকৈ মুচিব